নমস্কাৰ সকলোকে সাদৰ সম্ভাষণ জনাই মই হপুন পিয়াখি প্লাবিতা পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ। আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। লাঞ্চ কৰিবলৈ অৱশ্যে মই আহিয়ে থাকোঁ দেই। আজি এয়া দেখিছে যে ব্ৰাইট ব্ৰাইটৰ নিমন্ত্ৰণ, ব্ৰাইটক বিশেষভাৱে নিমন্ত্ৰণ, আৰু ব্ৰাইটৰ লগতে আমিও আমাৰ তুলসীৰ লগত কলপটুৱাৰ মুক্তি হৈছে যিহেতু বিশেষকৈ মই গৈয়ে থাকোঁ। এয়া আজি আমাৰ খানা এতিয়া নিজে থাকি যাওঁ ন, সেইকাৰণে এনেকে লগ কৰিব লাগিব। Sapar in the sense, do you have a tasty food? Rambo tasty, sapar. No, I have a homey up, eh? Don't have you? Dana ze no. No, Parisa ze. Dunya, dunya, khana, dekhi roi thakiba parana. Ami khai lo. Hey, Bright. Hello. Nita. আৰু এফালেতো গৃহিণী গম পাইছে, গৃহস্থ থাকে। গতিকে আজি আমি এয়া ভাস্বতী ঘৰলৈকে খাবলৈ আহিছো। এফালৰ পৰা কৈ যোৱা এতিয়া দেখাই লোৱা এইটো চিনি পাইছে ন, সকলোৱে চিনি পাইছে এইটো আলু ভাজি, গুটি আলু ভাজি, অসমীয়া আলু ভাজি, এইটো বুট আৰু মানধনিয়াৰ চাটনি, চালাড, গোল নেমু, আৰু এফালে হৈছে আমাৰ মৰমৰ চিকেন, আৰু এইটো থাকি গ'ল, কোনটো থাকি গ'ল, এয়া হৈছে ৰঙালাও ফ্ৰাই। আৰু এতিয়া আমি খাই লওঁ গোটেইকেইজনীয়ে, এতিয়া আমি গোটেইকেইজনী খাবলৈ বহিছোঁ আৰু খাই লওঁ। আপোনালোকে মুখ চুখ নলগাব, পেট চেট খুলি ল'লে দিগদাৰ হ'ব, কালি বেমাৰৰ পৰা আজি উঠি এয়া এইবোৰ খাবলৈ আৰম্ভ কৰিছোঁ, গতিকে খাই লওঁ আপোনালোকে চাই থাকিব। আৰু বাকী আছে, আৰু দেখাবলৈ বাকী আৰু আছে, বাকী আৰু ফটো চটো মাৰিব আছে, কিবা ধেৰ আছে, চাই থাকিব। আৰু এইবাৰ কাষ্টাৰ্ডৰ টেষ্ট ল'বলৈ বহিলোঁ, সঁচাই খুব ধুনীয়া বনাইছে ভাস্বতীয়ে, মানে আমাৰ কথাও শেষ নহয়, খায়ো শেষ নহয়, এনেকুৱাকৈ ইটোৰ পিছত সিটো বনাই আছে, দিয়ে আছে আমাক। আৰু থেংক ইউ ভাস্বতী, ইমান ধুনীয়া এটা আমাক লাঞ্চ উপহাৰ দিলা, থেংক ইউ। খানাবিলাক আহিয়ে আছে, আমি খাই আছোঁ, ক'ত গৈ আছে ক'ব পৰা নাই, এই লাষ্ট লাষ্ট বুলি খাই আছোঁ, এতিয়া লাষ্ট চাহ বুলি খাইছোঁ। আজি মোৰ ব্লগত আপোনালোকক বিশেষ দেখুৱাবলগীয়া একো নাই দেই, যদি চাই বেয়া পায় তেনেহ'লে স্কিপ কৰিব আৰু ভালপোৱাসকলে চাব। আজি মানে অকল খোৱাৰ খাইছোঁ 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 আৰু দেই, তাকে আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। বাকী ফ্ৰেণ্ডছক বিদায় দি ভাস্বতী আৰু মই এবাৰ লাগি গ'লোঁ এটা ৰীল বনোৱা। ৰীল নবনালে যেন আমাৰ সকলো কামেই আধৰুৱা। তেনেহ'লে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰোঁ। আপোনালোক ভালে থাকক, সুখলে থাকক, টেক কেয়াৰ, বাই বাই।